গুণোৎসৱ টুৱেণ্টি টুৱেণ্টি ফাইভ দুহেজাৰ পঁচিছ চনৰ গুণোৎসৱ বৰ্ষৰ আৰম্ভণিতে আমাৰ বিদ্যালয়সমূহত হ'বলৈ গৈ আছে আৰু কিছুদিনৰ পিছতে গুণোৎসৱ অনুষ্ঠিত হ'ব আমি ছবছৰীয়া গুণ উৎসৱ অভিজ্ঞতাৰে সকলো শিক্ষাগুৰু অভিজ্ঞতা পুষ্ট হৈ আছোঁ বা যিসকল নতুনকৈ বিদ্যালয়ত যোগদান কৰিছে সেইসকলৰ অভিজ্ঞতা কিছু কম হ'ব এইবাৰ গুণোৎসৱৰ কাৰণে ব্লক ডিষ্ট্ৰিক্ট লেভেলত প্ৰায়বোৰ ট্ৰেইনিং সম্পন্ন হৈ গৈছে ক্লাষ্টাৰ লেভেলতো হয়তো কিছুদিনৰ পিছতে গুণ উৎসৱৰ দুহেজাৰ পঁচিছৰ গুণ উৎসৱৰ সন্দৰ্ভত এলানি প্ৰশিক্ষণ কাৰ্যসূচী আৰম্ভ হ'ব এইবাৰ গুণ উৎসৱৰ মডিউলখন আমাৰ হাতত আহি পাইছেহি এইবাৰ মডিউলখনৰ আৰম্ভণি পেজটো প্ৰথম পেজটো বেটী পাতত খুব ধুনীয়া এখন ছবি আমি দেখিবলৈ পাইছোঁ ছবিখন মাজুলী জিলাৰ এখন ছেকেণ্ডেৰী লেভেলৰ স্কুলৰ প্ৰাতসভাৰ এখন খুব সুন্দৰ ছবি ইয়াতে উপস্থাপন কৰা হৈছে ভাল লাগিছে মডিলখনৰ আৰম্ভণি পেজটো মডিলখনৰ ইয়াৰ পিছৰ পেজটোতে আছে ইণ্ডেক্স ইণ্ডেক্সত ইয়াৰ কণ্টেণ্টবিলাক কি কি আছে খুব ধুনীয়াকৈ দিয়া হৈছে প্ৰথমে হৈছে ইণ্ট্ৰডাকশ্যন জেনেৰেল পইণ্টছ আগৰ গুণ উৎসৱৰ আৰু এতিয়াৰ গুণোৎসৱৰ মাজত মিল আছেনে নাই বা একেখিনি কথাই নেকি আমি সবিশেষ ইয়াত আলোচনা কৰিবলৈ চেষ্টা কৰিম তিনি নম্বৰত আছে কি পইণ্টছ চাৰি নম্বৰত আছে ৰোল অফ এক্সটাৰ্ণেল ইভালুৰেটৰ এক্সটাৰ্নেল ইভালুৱেটৰ সেই দিনটোৰ বিদ্যালয়খনৰ কাৰণে খুব বিশেষ দিন হৈ পৰে সেই দিনটোত যথেষ্টখিনি কাম থাকে ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইন এনেকুৱা কি পইণ্টছত এই এক্সটাৰ্নেল ইভালুটৰ ৰোলখিনি ইয়াতে ব্যাখ্যা কৰা হৈছে মডিলখনত ছয় নম্বৰত আছে আইটেম অফ দ্য ছামিট বাই স্কুল আফটাৰ ইভালুচন সম্পূৰ্ণ দিনটোত ইভালুয়ন প্ৰক্ৰিয়া সমাপন হোৱাৰ পিছত পেকেটৰ ভিতৰত কি কি আইটেম সোমাব আৰু সেই কথাটো আমি সকলোৱে জানি লোৱাটো প্ৰয়োজন আছে ইয়াৰ পিছতে আছে ইণ্ট্ৰডাকশ্যন আৰম্ভণিতে চাওঁ ইণ্ট্ৰডাকশ্যন অসম চৰকাৰৰ গুণ উৎসৱ হৈছে এনেকুৱা এটা ইনিচিয়েটিভ যাৰ সহায়ত বিদ্যালয়সমূহৰ গুণগত শিক্ষা বিদ্যালয়সমূহৰ আন্তঃগাঁথনি বিদ্যালয়সমূহৰ ডেভেলপমেণ্ট এই সকলো প্ৰক্ৰিয়াবিলাক জনাৰ এক সুবিধা পায় ইয়াৰ ক্ষেত্ৰতে এ প্লাছ এ বি চি ডি এনেকুৱা ধৰণৰ গেডেৰী স্কুলবিলাকৰ শেষত গ্ৰেডিং কৰা হয় জেনেৰেল পইণ্টছ মডিউলখনত জেনেৰেলছ পইণ্টছবিলাক কি আছে প্ৰভিন্সিয়েলাইজ গভমেণ্ট টি গাৰ্ডেন এলেকা আৰু মাৰ্জাৰ স্কুল সকলোবিলাকতে এই গুণ উৎসৱ কভাৰ কৰিব নেতাজী সুভাষ চন্দ্ৰ বোছ আৰ্য বিদ্যালয় ৰেচিডেঞ্চিয়েল স্কুল এণ্ড এলিমেণ্টেৰী ছেকেণ্ডেৰী লেভেলৰ সকলোবিলাক স্কুল ইয়াতে কভাৰ কৰিব ডিষ্ট্ৰিক্ট লেভেলত তিনিটা ফেজত এই গুণোৎসৱ অনুষ্ঠিত হ'ব কোনকেইটা ফেজত অনুষ্ঠিত হ'ব আমি আগতে উল্লেখ কৰিছোঁৱেই হয়তো ইয়াত তাৰিখৰ ইফাল সিফাল হ'ব পাৰে আৰু ক্লাছ ওৱানৰ পৰা নাইনলৈকে গুণোৎসৱ অনুষ্ঠিত হ'ব এদিন বিদ্যালয়খনত এদিন চেল্ফ ইভালুচন হ'ব আৰু এদিন এক্সটাৰ্নেল ইভালুয়েশ্যন হ'ব ইয়াৰ পিছতে প্ৰত্যেকখন বিদ্যালয় সেই চেল্ফ ইভালুয়ন আৰু এক্সটাৰ্ণেল ইভালুয়েশ্যনৰ এটা ডেট থাকিব শ্বিডিউল থাকিব সেই অনুপাতে গোটেই কাৰ্যসূচীটো সম্পাদন কৰা হ'ব চেল্ফ ইভালুচন আৰু এক্সটাৰ্ণেল ইভালুয়নৰ কি হ'ব তাৰিখবিলাক বিদ্যালয়খনে আগতীয়াকৈ গম পাব আৰু চেল্ফ ইভালুয়েচনটো সকলো বিদ্যালয় নিৰ্দিষ্ট ফেজৰ সকলো বিদ্যালয়ৰ কাৰণে একেটা তাৰিখেই হ'ব কিন্তু এক্সটাৰ্নেল ইভালুয়েশ্যনৰ তাৰিখটো সকলো বিদ্যালয়ত বেলেগ বেলেগ হ'ব পাৰে ইভালুয়েশ্যনৰ গাইডলাইনত এইবাৰ ইভালুয়েশ্যন প্ৰক্ৰিয়াটোৰ কিহৰ ওপৰত বেছি প্ৰাধান্য দিয়া হ'ব গ্ৰেডিং উইল বি ডন অন দ্য ফ্ল'য়িং স্কলাৰশ্বিক নাইণ্টি পাৰ্চেণ্ট যে বিদ্যায়তনিক দিশত নব্বৈ শতাংশ আৰু সহবিদ্যায়নিক দিশত পাঁচ শতাংশ আৰু কমিউনিটি পাৰ্টিচিপেচন যে জনসাধাৰণৰ সহযোগ আৰু সেই অঞ্চলৰ ৰাইজৰ তাত থকা অৱদানৰ ওপৰত ফাইভ পাৰ্চেণ্ট মাৰ্ক ইয়াতে অন্তৰ্ভুক্ত কৰা হৈছে কি পইণ্টছ ইয়াত মূলতে কি পইণ্টছবিলাক হৈছে চেল্ফ ইভালুয়নৰ দিনাখন এছ এম চি এছ এম টি চি কমিউনিটি মেম্বাৰসকলৰ উপস্থিতিত চেল্ফ ইভালুৱেশ্যন আৰম্ভণি কৰা হ'ব আৰু এক্সটাৰ্ণেল ইভালুয়েচনৰ দিনাখন ক্লাছটাৰলৈ এজন এক্সটাৰ্ণেল ইভালুৱেটৰ যাব আৰু বিদ্যালয়খনৰ শিক্ষকসকলক হেডমাষ্টৰ আৰু নডেল টিচাৰ বাহিৰে বাকীসকল শিক্ষকক বেলেগ স্কুললৈ ডিউটিৰ কাৰণে পঠিওৱা হ'ব গুণোৎসৱৰ ডিউটিৰ কাৰণে ঠিক তেনেধৰণে প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীৰ কাৰণে ইণ্ডিভিজুৱেল ওমাৰ যাব আৰু ক্লাছ ওৱান আৰু ক্লাছ টুৰ কাৰণে ইণ্ডিভিজুৱেল অ'মাৰ নাযায় ক্লাছ ওৱান আৰু ক্লাছ টুৰ ওমাৰখিনি শিক্ষাগুৰুৱে ফিল আপ কৰি দিব ছাত্ৰ ছাত্ৰীসকলে কুৱেশ্যনতে তেওঁলোকৰ শুদ্ধ অশুদ্ধ উত্তৰটো তাতে বাছনি কৰি দিব আৰু পিছত শিক্ষকে ক্লাছ ওৱান আৰু টুৰ অ'মাৰখিনি ফিল আপ কৰি দিব লাগিব ক্লাছ থ্ৰীৰ পৰা ওপৰ শ্ৰেণীৰ নাইনলৈকে সকলোখিনি অ' এম আৰ ইণ্ডিভিজুৱেল হ'ব আৰু সেইখিনি শিক্ষাগুৰুৱে ছাত্ৰ ছাত্ৰীয়ে নিজে ফিল আপ কৰিব লাগিব অ' এম আৰ চিটখনত ক্লাছ থ্ৰীৰ পৰা ক্লাছ ফাইভলৈকে ফিফটি এইটটা কুৱেশ্যন থাকিব আৰু ক্লাছ ছিক্সৰ পৰা ক্লাছ এইটলৈকে নাইণ্টি ছিক্স আৰু নাইনৰ কাৰণে হাণ্ড্ৰেড কুৱেশ্যন থাকিব ইয়াৰ উপৰিও প্ৰত্যেকখন কুৱেশ্যনাৰীত স্কিলৰ কিছুমান কুৱেশ্যন থাকিব ছাত্ৰ ছাত্ৰীয়ে কুৱেশ্যন পেপাৰখনতে কৰি দিব কিন্তু সেই প্ৰশ্নকেইটা অমাৰখনত শিক্ষকে ফিল আপ কৰিব লাগিব বা এক্সটাৰ্ণেল ভেলুতে ফিল আপ কৰিব লাগিব কোনকেইটা প্ৰশ্ন ফিল আপ কৰিব লাগিব ক্লাছ ওৱান আৰু টুৰ কাৰণে গোটেইখিনি প্ৰশ্ন শিক্ষকে ফিল আপ কৰি দিব অমাৰখনত আৰু ক্লাছ টু থ্ৰী টু ফাইভৰ কাৰণে ফিফটি নাইন ছিক্সটি ছিক্সটি ওৱান ছিক্সটি টু ছিক্সটি থ্ৰী এই পাঁচটা কুৱেশ্যন ছাত্ৰ ছাত্ৰীয়ে প্ৰশ্নখনতে কৰি দিব আৰু শিক্ষকে সেই প্ৰশ্নখিনি উত্তৰ চাই তাৰ শুদ্ধ অশুদ্ধটো অ'মাৰখনত ফিল আপ কৰিব লাগিব সেইটো স্কিলৰ প্ৰশ্ন হ'ব ঠিক তেনেধৰণে ছিক্স টু এইটৰ কাৰণেও নাইণ্টি নাইন হাণ্ড্ৰেড হাণ্ড্ৰেড ওৱান হাণ্ড্ৰেড টু হাণ্ড্ৰেড থ্ৰী এই পাঁচটা প্ৰশ্নৰ কুৱেশ্যনখনত উত্তৰখিনি চাই তাৰ শুদ্ধ অশুদ্ধটো নিৰ্ণয় কৰি সেইকেইটা অ' এম আৰখনত শিক্ষকজনে ফিল আপ কৰি দিব লাগিব বা এক্সটাৰ্ণেল ইভালুয়েটৰ ফিল আপ কৰিব ঠিক তেনেধৰণে ক্লাছ নাইনৰ কাৰণেও এশ এক এশ দুই এশ তিনি এশ চাৰি এশ পাঁচ এই পাঁচটা কুৱেশ্যন ছাত্ৰ ছাত্ৰীয়ে প্ৰশ্নখনতে উত্তৰ কৰি দিব আৰু শিক্ষকসকলে বা এক্সটাৰ্ণেল ইভালুয়েটৰ সেইখিনি চাই তাৰ শুদ্ধ আৰু অশুদ্ধটো অ' এম আৰখনত ফিল আপ কৰিব লাগিব এইখিনিতে এটা কথা ইয়াত উল্লেখ কৰিছে যে স্কিলৰ যিখিনি লিটাৰচি নিউমাৰ্চিৰ কুৱেশ্যন থাকিব সেইখিনি এক্সটাৰ্নেল ইভালুটৰ ৰেণ্ডমলি চাৰি পাঁচজন ছাত্ৰ ছাত্ৰী চাব পাৰে বাকীখিনি হয়তো যিখন যিখিনি টিচাৰ থাকিব গাইডেঞ্চ হিচাপে সেই টিচাৰখিনিক তেওঁ ফিল আপ কৰিবলৈ নিৰ্দেশনাটো দিব পাৰে তাৰপিছত ৰিডিং স্কিল এচেচমেণ্টৰ ক্ষেত্ৰত হাণ্ড্ৰেড পাৰ্চেণ্ট ষ্টুডেণ্ট উইল বি কণ্ডাকটেড চেল্ফ ইভালুচন যেতিয়া ৰিডিঙৰ ক্ষেত্ৰত এশজন ছাত্ৰ ছাত্ৰীৰ হাণ্ড্ৰেড পাৰ্চেণ্ট ইভালুয়েশ্যনটো বিদ্যালয়খনে চেল্ফ ইভালুয়নৰ দিনাখন কৰি থ'ব লাগিব আৰু এক্সটাৰ্নেল ইভালুটৰ দিনাখন এক্সটাৰ্নেলজনে গৈ পেলাই তাৰ টেন পাৰ্চেণ্ট ছাত্ৰ ছাত্ৰীক ৰেণ্ডমলি চাব পাৰে যদি সেই টেন পাৰ্চেণ্টৰ ক্ষেত্ৰত সত্যাসত্য তেওঁ ঠিকেই পায় তেতিয়াহ'লে সকলোখিনি তেওঁ য়েছ বুলি মানি ল'ব যদি তেওঁ সত্যাসত্য মানি নলয় একেবাৰে নোৱাৰা ছাত্ৰ এজনক যদি তেওঁ এক্স চেল্ফ ইভালুয়েশ্যনত পৰা নম্বৰটো দি থয় তেতিয়া তেওঁ গোটেই ছাত্ৰ ছাত্ৰীখিনিক তেওঁ হয়তো নিজস্ব ভাৱনাৰে তেওঁ কৰিব পাৰে কিন্তু একৰ্ডিং টু টেন পাৰ্চেণ্ট ছাত্ৰ ছাত্ৰীকহে তেওঁ ইভালুচনটো কৰি চাব পাৰে কিন্তু এইখিনিতে এটা কথা ঠিক এশজন ছাত্ৰ ছাত্ৰীত দহজন চাব যদি ক্লাছটোত পাঁচজন ছাত্ৰ ছাত্ৰী আছে তেতিয়া হয়তো টেন পাৰ্চেণ্ট হ'লে কিমান হ'ব এজনক চাব হয়তো পাঁচজনকো চাব পাৰে সেইজন সেইটো এক্সটাৰ্ণেল ইভালেজনৰ নিজৰ ওপৰত নিৰ্ভৰ কৰিব এইখিনিতে পাৰ্চেণ্টেজটো নিৰ্ণয় কৰাৰ ক্ষেত্ৰত অলপ অসুবিধা হ'ব পাৰে আৰু ৰিড তাৰ পিছৰ পইণ্টত দিছে ৰিডিং ৰাইটিং আৰু নিৰ্মাৰ্চি স্কীলৰ ক্ষেত্ৰত প্ৰতিটো ক্লাছৰ কাৰণে বেলেগ বেলেগ হ'ব সেইটো একেটা শ্ৰেণীৰ কাৰণে সকলো হৈ একেই হৈ নাযায় স্কুল ইভালুয়েশ্যন পাৰ্টৰ ক্ষেত্ৰতো এক্সটাৰ্নেল ইভালোৱুৱেটৰজনে যিদিনাখন এক্সটাৰ্ণেল ইভালুয়েচন কৰিব তাৰ তিনিদিনৰ আগতে বিদ্যালয়খনে গোটেই স্কুল ইভালুয়েশ্যনৰ তথ্যখিনি অনলাইনত ছাবমিট কৰি থ'ব লাগিব নডেল টিচাৰজনে তাৰ লিংকটো পাই যাব সেই লিংকত বিদ্যালয়খনৰ স্কুল ইভালুয়েচন পাৰ্ট থাকিব সেইখিনি তাতে ছাবমিট কৰি থ'ব আৰু সেইখিনি এক্সটাৰ্ণেল ইভালুয়েটৰ দিনা দিনাখন এক্সটাৰ্নেল ইভালুয়েটৰীয়ে চেক কৰিব যদি সকলো ঠিকে থাকে তেতিয়াহ'লে তেওঁ ফাইনেলি ছাবমিট কৰি দিব আৰু এক্সটাৰ্নেল ইভালোৱেটৰীৰ গোটেই ছিষ্টেমটোৰ ওপৰত তেওঁ এটা নিজাবাকে নোট লিখিব আৰু সেই নোটটো তেওঁ নিজৰ স্কুলখনৰ সামগ্ৰিক দিশৰ ক্ষেত্ৰত তেওঁ কেনেকুৱা ধৰণে পায় সেইটো তেওঁ এটা স্কলাৰশ্বিপ ক' ক্লাছিপ সকলো দিশ পাৰ্টিচিপেণ্ট কমিউনিটি পাৰ্টিচিপেচন আৰু তেওঁৰ চেটিছফেকশ্যনৰ ওপৰত তেওঁ এটা নোট বিদ্যালয়খনে চৰকাৰ ঘৰলৈকে পঠাব লাগিব ক্লাছ ওৱান টু ক্লাছ নাইনলৈকে গুণ উৎসৱৰ যিখিনি পেকেজ বিদ্যালয়সমূহলৈ আহিব সেইখিনি ৰংবিলাক বেলেগ বেলেগ হ'ব ফৰ্টি ওৱান পেজৰ মডিউলখনত সেই ৰংবিলাকৰ বিষয়ে তাত ধুনীয়াকৈ দিয়া আছে সকলোবিলাক অ' এম আৰ পেকেটত থাকিব আৰু সেই পেকেটবিলাক খুব ধুনীয়াকৈ ষ্টেট লেভেল স্কিনিং কমিটিয়ে চেক কৰিব ইয়াত এবাৰ পেকেটিং হোৱাৰ পিছত আৰু পুনৰ ষ্টেটতহে বা স্কেনিং কমিটিহে য'ত বস্তুটো পৰীক্ষা নিৰীক্ষা কৰা হ'ব তাতহে খুলিব পাৰিব আৰু নেক্সট ইয়াত খোলাৰ কোনো ব্যৱস্থা নাথাকিব বা কোনো খুলিব নোৱাৰিব সেইকাৰণে পেকেট কৰোঁতে তাৰ ভিতৰত থকা আইটেমকেইটা সম্পূৰ্ণ সত্যাসত্য নিৰূপণ কৰি সোমোৱাব লাগিব আৰু ব্লেক ব্লু পেণ্ট ব্যৱহাৰ কৰিব পাৰিব ব্লেক ব্লু পেণ্টেই আগতেও ব্যৱহাৰ হৈছে এইবাৰো সেই একেটাই আছে আৰু কোনোবা ছাত্ৰ ছাত্ৰী যদি এপচেণ্ট থাকে তেতিয়াহ'লে সেই এপচেণ্টটো বিদ্যালয়খনৰ গ্ৰেডিঙৰ ক্ষেত্ৰত কাউণ্টিং হ'ব ইয়াতে অমাৰখিনি আন ইউজ হৈ নাযায় আৰু কোনোবা ছাত্ৰ ছাত্ৰী এপচেণ্ট আছে সেই এপচেণ্ট চিটটোত এপচে সেইখন অইমাৰ তাতে থাকি যাব আৰু পিছত কালেক্ট কৰাৰ সময়ত সেইখিনি তাতে ইউজ হিচাপে তাৰ ভিতৰতে সোমাই যাব ক্লাছ থ্ৰীৰ পৰা নাইনলৈকে অমাৰখিনিৰ পেকেজ এটাই হ'ব বাকী ক্লাছ ওৱান আৰু টুৰ কাৰণে ছেপাৰেট ছেপাৰেট পেকেজ থাকিব আৰু এটেণ্ডেঞ্চৰ কাৰণে এটা পেকেজ ক্লাছ যিবিলাক বিদ্যালয়ত ওৱান টু ওপৰলৈকে ক্লাছ আছে সেইবিলাক ক্লাছত চাৰিটা পেকেজ থাকিব এটেণ্ডেঞ্চৰ এটা পেকেট ক্লাছ ওৱানৰ এটা পেকেট ক্লাছ টুৰ এটা পেকেট আৰু ক্লাছ থ্ৰীৰ পৰা অনৱাৰ্ড ক্লাছলৈকে এটা পেকেট চাৰিটা পেকেট মিলাই এটা পেকেট হ'ব আৰু যিবিলাক বিদ্যালয়ত অকল নাইন আছে সেইবিলাক পেকেটত মাত্ৰ দুটা পেকেট হ'ব আৰু যিবিলাক স্কুলত ছিক্স ছেভেন এইট নাইনলৈকে আছে সেইবিলাক স্কুলতো অনলি দুটা পেকেট এটা হ'ব এমাৰ কাৰণে আৰু এটা হ'ব এটেণ্ডেঞ্চৰ পেকেট প্ৰথম শ্ৰেণী আৰু দ্বিতীয় শ্ৰেণীৰ কাৰণে ছেপাৰেট পেকেট থাকিব ইয়াৰ পিছতে নেক্সট ছেকশ্য়নটো হৈছে চিটিং এৰেঞ্জমেণ্ট চিট প্লেন কেনেকুৱা হ'ব ক্লাছ ওৱান আৰু টুৰ কাৰণে কোনো চিটিং এৰেঞ্জমেণ্ট নাথাকে তাত ল'ৰা ছোৱালীখিনি নিজা ধৰণে বহিব কিন্তু ক্লাছ থ্ৰীৰ পৰা ওপৰ ছাত্ৰ ছাত্ৰীখিনি চিটিং এৰেঞ্জমেণ্টটো ইয়াতে দেখুওৱা হৈছে ক্লাছ থ্ৰী ক্লাছ ফ'ৰ ক্লাছ ফাইভ এটাৰ লগত যে তিনিটা ক্লাছৰ এটা এটা মিলাই দিব লাগিব যদি কিবা কাৰণত কোনো শ্ৰেণীৰ লগত কোনো শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ সংখ্যা কমি থাকে তেতিয়াহ'লে সেইটো সেইটো মিলাই মিলাই বহিব লাগিব ক্লাছ থ্ৰী এটা ক্লাছ ফাইভৰ এটা বা ক্লাছ ফ'ৰৰ এটা ক্লাছ থ্ৰী এটা এনেকুৱা ধৰণে বহিব লাগিব সেইটো বিদ্যালয়খনে মিলাই থ'ব লাগিব আগদিনাখনেই এই চিটিং ফৰ্মেটত নডেল টিচাৰজনে এইটোৰ ওপৰত ট্ৰেইনিং পাব আৰু তেওঁ সেই চিটিং ফৰ্মেটত বিদ্যালয়খনত সেইটো এৰেঞ্জমেণ্ট আগদিনাখনেই বা চেল্ফ ইভালুয়েটৰ ইভালুয়েচনৰ দিনাখন তেওঁ কৰি থ'ব লাগিব ঠিক তেনেধৰণে নাইন অকল যদি নাইনৰহে গুণ উৎসৱ হ'ব তেতিয়া স্কুলখনত কোনে কোনে বহিব ক্লাছ নাইনৰ এখন বেঞ্চত দুজনকৈ বহিব অকল নাইনৰ হ'লে এখন বেঞ্চত দুজনকৈ ছাত্ৰ ছাত্ৰী বহিব পাৰিব এনেকুৱা ধৰণে চিটিং এৰেঞ্জমেণ্টটো বিদ্যালয়খনে নিজাববেকে সেইটো কৰি থ'ব লাগিব অলৰেডি ইয়াৰ ওপৰত নোডেল টিচাৰজনক ট্ৰেইনিং দিয়া হ'ব এতিয়া আহিলে ৰোল অফ এক্সটাৰ্ণেল ইভালুৱেটৰ এক্সটাৰ্ণেল ইভালোৱেটৰজনৰ সেই দিনটোত ইম্পৰ্টেঞ্চ দায়িত্ব তেওঁ ল'ব বা তেওঁ সেই দিনটোৰ কাৰণে বিদ্যালয়খনৰ যথেষ্টখিনি কৰণীয় কাম থাকিব সেইখিনি কথা তেওঁ জানি আহিব তাৰ লগতে শিক্ষকসকলেও বা নডেল টিচাৰসকলেও প্ৰধান শিক্ষক এই কথাখিনি জনাৰ খুবেই প্ৰয়োজন আছে এক নম্বৰত আছে এক্সটাৰ্ণেল লিভেলটো উইল বি প্ৰেজেণ্ট চাইন স্কুল ইন মৰ্ণিং এচেম্বলি যে মৰ্ণিং এচেম্বলি আৰম্ভ হোৱাৰ আগতে এক্সটাৰ্ণেল লিভেলটো আহি উপস্থিত হ'ব মৰ্ণিং এচেম্বলিত সকলো শিক্ষক উপস্থিত থাকিব লাগিব আৰু ছাত্ৰ ছাত্ৰীসকলে শৃংখলাবদ্ধভাৱে এখন ভাল পাটসভা যাতে উপস্থাপন কৰিব পাৰে সেইটোৰ ওপৰত গুৰুত্ব দিব তেওঁ তাৰ ওপৰত তেওঁ অবজাৰ্ভেশ্যন ৰাখিব এক্সটাৰ্ণেল ইভালটেজনে ৰেণ্ডমলি টেন পাৰ্চেণ্ট ছাত্ৰ ছাত্ৰী চেল্ফ ইভালুয়েশ্যনৰ দিনাখন কৰি থোৱা ছাত্ৰ ছাত্ৰীসকলক তেওঁ ৰেণ্ডমলি চাব ধৰি লওক কোনোবা এটা শ্ৰেণীত এশ চল্লিছজন ছাত্ৰ ছাত্ৰী আছে এক্সটাৰ্ণেল ইভালটেজনৰ গাইডলাইন অনুসৰি চৈধ্যজন ছাত্ৰ ছাত্ৰীক তেওঁ ইভালুয়েশ্যনৰ দিনাখন তেওঁ চেক কৰি চাব পাৰে যে এইকেইজনে পঢ়িব পাৰে নে নোৱাৰে এক্সোৱেলি বা তেওঁলোকৰ সেই ইংৰাজী পঢ়িব পাৰে নে অসমীয়া পঢ়িব পাৰে নে যিটো ৰিডিং স্কিলে বিচাৰিছে সেইটো তেওঁ ৰেণ্ডমলি চেক কৰি চাব পাৰে এই ক্ষেত্ৰত কাৰ ভাগত পৰি যায় সেইটো তেওঁ নিজেই নিৰ্ধাৰণ কৰি ল'ব সেইটো সময়ে ক'ব ঠিক তেনেধৰণে এক্সটাৰ্ণেল ইভালয়েটৰে যেতিয়া স্কিলৰ কুৱেশ্যনখিনি চেক কৰিব চেক কৰোঁতে তেওঁ ৰেণ্ডমলি চাৰি পাঁচজনমানৰ চেক কৰি চাব বা সেইখিনি শিক্ষকসকলকে অ' এম আৰত ফিল আপ কৰিবলৈ তেওঁ নিৰ্দেশনা দিব পাৰে বা তেওঁ নিজেও কৰিব পাৰে এই ক্ষেত্ৰত তেওঁ যি কৰে সেইটো তেওঁ নিৰ্ধে নিৰ্ধাৰণ কৰিব হয়তো তেওঁ সময় যদি যথেষ্টখিনি থাকে তেওঁ নিজেও কৰিব পাৰে বা যদি তেওঁ শিক্ষকসকলক যিসকল শিক্ষক অন্য বিদ্যালয়ৰ পৰা তাত এপইণ্ট কৰা থাকিব সেইখিনি শিক্ষকক ওমাৰখিনি ফিল আপ কৰিবলৈ তেওঁ দায়িত্বটো দিব পাৰে ইয়াৰ পিছতে আছে এক্সটাৰ্ণেল ইভালুৱেটৰে সেই পেৰেণ্টছ বিদ্যালয়খনৰ প্ৰধান শিক্ষক আৰু নডেল শিক্ষকৰ বাহিৰে বাকীসকল শিক্ষকক তাত থাকিবলৈ তেওঁ নিদিয়ে যিসকল শিক্ষকক সেইদিনাখনৰ কাৰণে বেলেগ স্কুলৰ পৰা তাতে নিযুক্তি দিব আমাৰ শিক্ষা বিভাগে সেইসকল শিক্ষককহে তেওঁ তাত দায়িত্ব দিবলৈ দিওঁ ইনভেজিলেটৰ হিচাপে দায়িত্বত তেওঁ থাকিবলৈ দিব এক্সটাৰ্ণেল ইনভালেটৰ সেইটো তেওঁৰ হাতত নিজৰ কৰ্তৃত্ব থাকিব এই ক্ষেত্ৰত আমি সেইটো স্কুল কৰ্তৃপক্ষই জানি থ'ব লাগিব যে সেইদিনাখন বিদ্যালয়খনত কোন কোন শিক্ষকক সেই ইনভেজিলেটৰ হিচাপে সেই বিদ্যালয়ত নিযুক্তি দিয়া হৈছে ইয়াৰ পিছতে বিদ্যালয়খনৰ যিবিলাক ইণ্ডিকেটৰ থাকিব বিদ্যালয়খনৰ কমিউনিটি পাৰ্টিচিপেচন কণ্ট্ৰিবিউচন ইনফ্ৰাষ্ট্ৰাকচাৰ কেনেকুৱা বিদ্যালয়খনে গত সময়ত কি ধৰণৰ গ্ৰেডিং পাইছে বিদ্যালয়খনে বৰ্তমান সমাজ ব্যৱস্থাত কেনেকুৱা ধৰণৰ ৰ'ল ভূমিকা লৈ আছে ছাত্ৰ ছাত্ৰীখিনিৰ কিমান সংখ্যা আছে ছাত্ৰ ছাত্ৰীখিনিৰ পাৰ্ফৰ্মেঞ্চ কেনেকুৱা সেই গোটেই ৰেকৰ্ড পাতিখিনি নডেল টিচাৰ বা হেড টিচাৰৰ পৰা তেওঁ জানিব বিচাৰিব প্ৰায় চল্লিছটামান বিষ দিশ আছে চল্লিছটামান দিশৰ ওপৰত তেওঁ হয়তো প্ৰশ্ন সুধিব কাৰণ সেই ক বিদ্যালয়ৰ ইভালুৱেশ্যন যিটো ছিষ্টেম থাকে বিদ্যালয় ইভালুৱেশ্যনৰ সেই গোটেই কথাবিলাক তেওঁ প্ৰধান শিক্ষকৰ পৰা জানিব এক্সটাৰ্নেল ইভালুৱেটৰে ছিট এৰেঞ্জমেণ্টৰ ক্ষেত্ৰতো ক্লাছ থ্ৰী টু নাইনলৈকে তেওঁ সেইটো এবাৰ চেক কৰি চাব তেওঁ খুব কেয়াৰফুলি চাব আৰু এইটোৰ ওপৰত নডেল টিচাৰক ট্ৰেইনিং দিয়া হ'ব নডেল টিচাৰে আগতে যদি খুব ভাল ধৰণে এৰেঞ্জমেণ্ট কৰি থয় তেতিয়াহ'লে সেইদিনাখন বিশেষ অসুবিধাৰ সৃষ্টি নহয় তাৰপিছতে আছে এক্সটাৰ্ণেল ইভালুৱেটৰে ইউনিফৰ্মৰ ওপৰত এবাৰ গুৰুত্ব দিছে যে চৰকাৰে যোৱাবাৰ আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে ইউনিফৰ্ম এবাৰ চেক কৰিব ইউনিফৰ্মৰ ক্ষেত্ৰত যথেষ্টখিনি কথা এবাৰ আহি পৰিছে সেইকাৰণে ইউনিফৰ্মটো বিদ্যালয়খনে কেনেকুৱা দিছে তাৰ চেম্পুল বিদ্যালয়খনৰ ৰাখিব লাগিব আৰু ইউনিফৰ্মৰ ওপৰতো আৰু কিবা কনফিডেঞ্চিয়েল ৰিপৰ্ট কনফিডেঞ্চিয়েল ৰিপৰ্টটো কিমান বিদ্যালয় দিব পাৰিব নোৱাৰিব সেইটো অকণমান প্ৰশ্নবোধ হৈ আছে তথাপিতো কনফিডেঞ্চিয়েল ৰিপৰ্টটো তেওঁ বিচাৰিব পাৰে এক্সটাৰ্নেল ইভালুৱেটৰে চিল গোটেই বিষয়বস্তুখিনি সম্পূৰ্ণ ইভালুয়েশ্যন কৰাৰ পিছত একেবাৰে শেষত তেওঁৰ উপস্থিতিত পেকেটটো চিল কৰিব তেওঁ নিজে চিল কৰিব তাত কি কি সোমাব তেওঁ সেইটো নিৰ্দেশনাত দিয়া থাকিব বিভাগৰ ফালৰ পৰা বা নডেল টিচাৰো সেই কথাটো জানিব এইখিনিতে মই পেকেটটোত কে কি থাকিব কৰিব বিচাৰিছোঁ প্ৰথম শ্ৰেণীৰ এটা পেকেট দ্বিতীয় শ্ৰেণীৰ ঔমাৰ এটা পেকেট সৰু সৰু পেকেট পলিথিনৰ পেকেট থাকিব যদি অফিচে ছাপ্লাই দিয়ে খুব সুন্দৰ হ'ব যদি নিদিয়ে পলিথিনৰ পেকেট থাকিব আৰু থ্ৰীটো ওপৰ শ্ৰেণীলৈকে যিমান ঔমাৰ থাকিব প্ৰত্যেকটো শ্ৰেণীৰ কাৰণে কাগজৰ টুকুৰা টুকুৰা ভৰাই পেলাই এটা ডাঙৰ পেকেট থাকিব আৰু এটেণ্ডেঞ্চ সম্পূৰ্ণ এটেণ্ডেঞ্চটোত এক্সটাৰ্নেল ইভাৰেল ড'টৰ চহীসহ এটা এটেণ্ডেঞ্চ ৰিপৰ্টৰ কাৰণে এটা পেকেট থাকিব মুঠ চাৰিটা পেকেট থাকিব সেই চাৰিটা পেকেটে এটা সম্পূৰ্ণ ৱাটাৰপ্ৰুফ পেকেটৰ ভিতৰত সোমাই পেলাই এটা পেকেট হৈ পৰিব সেই পেকেটটো এল'ৰ হাতলৈকে ট্ৰেঞ্চফাৰ হ'ব আৰু এল' সেই পেকেটটো অফিচত ছাবমিট কৰিব লাগিব আৰু প্ৰতিটো ক্ষেত্ৰতে এক্সটাৰ্ণেল ভেলটৰ ছিগনেচাৰটো খুব জৰুৰী সেইটো নডেলটিছাৰত যথেষ্ট গুৰুত্ব দিব লাগিব বা এক্সটাৰ্ণেল ভেলটনে এই ক্ষেত্ৰত সতৰ্ক হ'ব লাগিব এক্সটাৰ্নেলি ভালুৱেটৰে এন এক্সাৰ আছে সেই এন এক্সাৰত ছাবমিট কৰোঁতে এলয়ে ছাবমিট কৰোঁতে সেই এন এক্সাৰখন ফিল আপ কৰি দিব লাগিব যাতে সেই এন এক্সাৰখনেই অফিচৰ তথ্যখিনিৰ বিষয়ে গম পায় যিহেতু এবাৰ পেকেটটো চিল হোৱাৰ পিছত আৰু সেই পেকেটটো কোনো খোলাৰ ব্যৱস্থা নাথাকে সেইকাৰণে এন এক্স আৰখন তাত ফিল আপ কৰি দিব লাগিব প্ৰথম শ্ৰেণীৰ কাৰণে স্কিলৰ কোনো কুৱেশ্যন নাথাকে আৰু ইয়াত এম চি কিউ থাকিব ত্ৰিছটা ট'টেল মাৰ্ক থাকিব ত্ৰিছ প্ৰথম শ্ৰেণীৰ মাত্ৰ ত্ৰিছটাই থাকিব ট'টেল ত্ৰিছটা ত্ৰিছ নম্বৰে তেওঁলোকে ফিল আপ কৰিব লাগিব তেওঁলোকৰ কাৰণে ত্ৰিছ নম্বৰে থাকিব দ্বিতীয় শ্ৰেণীৰ কাৰণে স্কিলৰ বিছটা কুৱেশ্যন থাকিব স্কিলৰ নাম মাৰ্কছ থাকিব বিছ আৰু এম চি কিউ কুৱেশ্যন থাকিব ত্ৰিছটা আৰু ট'টেল সিহঁতৰ হ'ব পঞ্চাছ ক্লাছ থ্ৰীৰ পৰা ফাইভলৈকে স্কিলৰ প্ৰশ্ন থাকিব পাঁচটা মাৰ্কছ থাকিব তাত বাইছ নম্বৰ আৰু এম চি কিউ থাকিব কুৱেশ্যন ফিফটি এইট মাৰ্কছ ফিফটি এইটে থাকিব আৰু ট'টেল ছিক্সটি থ্ৰী আৰু এইট্টি স্কিল মিলাই এইট্টি স্কিল এণ্ড এম চি কিউ কুৱেশ্যন থাকিব ছিক্সটি থ্ৰী আৰু নম্বৰ হ'ব আশী নম্বৰ ঠিক তেনেধৰণে ছিক্স টু এইটলৈ স্কীলৰ কুৱেশ্যন থাকিব পাঁচটা আৰু নম্বৰ থাকিব বাইছ আৰু এম চি কিউ থাকিব নাইণ্টি এইট আৰু মাৰ্কো নাইণ্টি টু থাকিব আৰু স্কীল আৰু এম চি কিউ কুৱেশ্যন হ'ব এশ তিনিটা নম্বৰ থাকিব এশ বিছ কাৰণ স্কীলৰ কুৱেশ্যনকেইটাত এটা এটা কুৱেশ্যনত নম্বৰ বেছিকৈ থাকে ঠিক টেনৰ কাৰণে স্কীলৰ কুৱেশ্যন পাঁচটা আৰু মাৰ্ক থাকিব বিছ নম্বৰ সিহঁতৰ অলপ বেছি হ'ব আৰু এম চিকিও এশটা আৰু মাৰ্কছো সেই এশটাই থাকিব বাকী কুৱেশ্যন আৰু স্কিল মিলাই এশ পাঁচটা কুৱেশ্যন হ'ব মাৰ্ক থাকিব এশ বিছ চমুকৈ ওৱানৰ কাৰণে থাৰ্টি ফিফটি এইট্টি এশ বিছ আৰু এশ বিছ ছিক্স টু নাইনলৈকে এশ বিছ নম্বৰ থাকিব আৰু থ্ৰী টু ফাইভলৈকে আশী বাকী ত্ৰিছ আৰু পঞ্চাছ এই চাৰ্টখনেই হৈছে মেইন চাৰ্টখন আমি জানিব লগা আৰু এইখিনিৰ ওপৰত ভিত্তি কৰি গুণ উৎসৱৰ ছাত্ৰ ছাত্ৰীৰ গ্ৰেড নিৰ্ধাৰণ কৰা হ'ব আৰু স্কুলখনৰ গ্ৰেডিং সুচাংগটো ইয়াৰ ওপৰত ভিত্তি কৰিয়েই আহিব এইটো হৈছে নাইণ্টি পাৰ্চেণ্ট ইয়াত কভাৰ কৰিব বাকী টেন পাৰ্চেণ্টটো স্কুল ইভালুয়ন আৰু কমিউনিটি পাৰ্টিচিপেচনৰ পৰা আহিব সেইটোত বহুত বেছি প্ৰাধান্য এবাৰ হয়তো দিয়া নাই যোৱাবাৰো দিয়া নাছিলে এইখিনি যে স্কুল বিদ্যায়তনিক দিশৰ পৰা যথেষ্টখিনি নম্বৰ কভাৰ কৰিব এতিয়া ৰিডিঙৰ ক্ষেত্ৰত মাৰ্কছখিনি কেনেকৈ দিয়া হ'ব খুব ভাল ধৰণে পঢ়িলে মাৰ্ক থ্ৰী অলপ ভালকৈ পঢ়িলে টু অলপ একেবাৰে নোৱাৰিলে কিছু কিছু পাৰিলে ওৱান আৰু একেবাৰে নোৱাৰিলে শূন্য মাৰ্ক পাব স্কিলৰ ক্ষেত্ৰত মাৰ্কিং ছিষ্টেমটো কেনেকৈ থাকিব শূন্য এক দুই তিনি তেনেকৈ নিৰ্ধাৰণ কৰা হৈছে কিমানটা শব্দ পাৰিলে এক পাব কিমানটা শব্দ পাৰিলে দুই পাব আৰু ভালদৰে পঢ়িলে তিনি পাব সেইটো ইয়াতে স্পষ্টভাৱে দিয়া আছে এই ক্ষেত্ৰত নম্বৰ দিওঁতে কোনো ধৰণৰ অসুবিধাৰ সৃষ্টি নহয় চেল্ফ ইভালুয়েশ্যনৰ দিনাখন বিদ্যালয়ে সেই মাৰ্ক দিওঁতে এই গাইড গাইডলাইনটোৰ ওপৰত ভিত্তি কৰি মাৰ্ক দি থ'লে বিশেষ অসুবিধাৰ সৃষ্টি নহয় ঠিক ৰাইটিং স্কিলৰ ক্ষেত্ৰতো জিৰ' ওৱান টু থ্ৰী এনেকৈ মাৰ্ক দিয়া আছে যদি ছাত্ৰজনৰ যিটো স্কীলৰ থাকিব আনচাৰ স্কিপ সেইখিনিত যদি খুব সুন্দৰভাৱে লিখিব পাৰে বাক্য লিখিবলৈ দিব এটা বাক্য লিখিলে দুটা বাক্য লিখিলে তিনিটা বাক্য লিখিলে তিনি নম্বৰ দুটা বাক্য শুদ্ধ লিখিলে দুই নম্বৰ এটা বাক্য শুদ্ধ লিখি বাকীখিনি ভুল লিখিলে এক নম্বৰ এটাও লিখিব নোৱাৰিলে শূন্য নম্বৰ ৰাই ৰিডিং আৰু ৰাইটিং স্কিলৰ কাৰণে এনেকুৱা মাৰ্কিঙৰ ব্যৱস্থাটো দিয়া হৈছে নিউমাৰ্চিৰ ক্ষেত্ৰতো ঠিক তেনেধৰণে দুই এক শূন্য নিউমাৰচি যদি পাৰ্চিয়েলি শুদ্ধ হয় এক পাব সম্পূৰ্ণ শুদ্ধ হ'লে দুই পাব আৰু একেবাৰে ভুল হ'লে শূন্য নম্বৰ পাব নিউমাৰ্চিক ক্ষেত্ৰতো সেইটোৱেই আছে আৰু ইয়াৰ পিছতে আমাৰ ক' কলাষ্টিক এক্টিভিটি ক কলাষ্টিক এক্টিভিটিবিলাকৰ ক্ষেত্ৰত প্ৰথমে আছে মেইল গাইডলাইন ফৰ দ্য চেকিং ইউনিফৰ্ম বা এক্সটাৰ্ণেল ইভালেটৰ এজ পাৰ ইণ্ডিকেটৰ এনেক্সাৰ নাইন এইখনৰ অনুসৰি এক্সটাৰ্ণেল ইভালেটনে ইউনিফৰ্মৰ ওপৰত কি কি বিষয়বস্তু চাব সেইখিনি সম্পূৰ্ণভাৱে ইয়াত দিয়া আছে যে ইয়াত এছ এম চি মিটিং কণ্ডাক্ট কৰি পেলাই ইউনিফৰ্মৰ প্ৰকিঅ'ৰমেণ্ট ব্যৱস্থাটো কৰা হৈছেনে নাই কেইখন এছ এম চি মিটিং কৰা হ'ল ইয়াৰ কণ্ট্ৰল কমিটিখন কেনেকুৱা কোন কোন আছে মেম্বাৰ সেইখিনি বিদ্যালয়ৰ প্ৰধান শিক্ষকে বা নডেল টিচাৰজনে জানি থোৱাটো প্ৰয়োজন আছে চেম্পল চেক কৰা হৈছেনে টেষ্টিং কোৱালিটি চাব ৰেচিপ্ট পৰা টু পেয়াৰ টু পেয়াৰ তেওঁলোকে হয়তো চাব আৰু কোৱালিটি অফ ইউনিফৰ্ম আৰু ছাইজ অফ ইউনিফৰ্ম জ'লৌ মল চোলা পিন্ধি আহিছে নেকি এই গোটেই কথাখিনি ইউনিফৰ্মৰ ওপৰত এক্সটাৰ্ণেল ইভালেটজনে সুধিব পাৰে বিদ্যালয়ৰ কৰ্তৃপক্ষই জানি থ'ব লাগিব কিবা চাওঁ মূল্যে তেওঁ দেখুৱাব পৰা হ'ব লাগিব যিহেতু ইউনিফৰ্মৰ ওপৰত স্পেচিয়েলি এক্সটাৰ্ণেল ইভালেটোকক ওপৰ মহলত কিছু কৈ পঠিয়াব পঠিয়াই তেওঁলোকৰ নিৰ্দেশনা আহিছে আৰু বিদ্যালয় এই ক্ষেত্ৰত কেতিয়াও ইগন'ৰ কৰিব নোৱাৰে একেবাৰে লাষ্টত আইটেমছ টু বি ছাবমিটেড বাই স্কুল আফটাৰ ইভালুয়ন কি বস্তু কি কি আইটেম বিদ্যালয়খনে ইভালুয়নৰ পেকেটটোত দিব লাগিব এল পি লেভেলত ফিল আপ দ্য চাইন ৱেমাৰ চিট এটেণ্ডেঞ্চ চিট ফৰমেট অফ পাৰ ইভালুয়ন গাইডলাইন ইফ এনি স্কুল হেজ ষ্টাৰ্ট ইভালুয়েশ্যন কেছ ডিলেটেড এক্সটাৰনেল ইভালুটৰ যে এল পি লেভেলত কি কি হ'ব আৰু ইউ পি লেভেলত কি কি হ'ব অ এম আইখিনি দিব লাগিব আৰু এটেণ্ডেঞ্চ ছিট দিব লাগিব আৰু ইভালুৱেশ্যনৰ যি গাইড থাকিব সেইটো গাইডটো তেওঁলোকে অফ অনলাইনতে যাব ক্লাছ ওৱানৰ কাৰণেই এটা পেকেট ক্লাছ টুৰ কাৰণে এটা পেকেট বাকীখিনি ক্লাছৰ কাৰণে এটা পেকেট এটেণ্ডেঞ্চৰ এটা পেকেট ট'টেল চাৰিটা পেকেট মিলি এটা শিল্পেক হৈ যাব আৰু ছেকেণ্ডেৰী লেভেলৰ ক্ষেত্ৰত পেকেটিঙৰ ক্ষেত্ৰত ছেপাৰেট দুটা পেকেটেই থাকিব এটেণ্ডেঞ্চ আৰু এম আৰ চিটখিনি আৰু যদি ষ্টুডেণ্টৰ সংখ্যা বহুত বেছি হৈ যায় তেতিয়া পেকেটৰ সংখ্যা হয়তো বাঢ়ি যাব পাৰে এই ক্ষেত্ৰত দুটা পেকেট হ'লেও এটা পেকেট কৰি নিয়েই অফিচত জমা দিব লাগিব এণ্ড স্কুল এন বি লাষ্টত দি আছে দেই স্কুল ইভালুয়ন পাৰ্ট ইজ টু বি ছাবমিটেড বাই স্কুল বিফৰ থ্ৰী ডেজ অফ কণ্ডাকটেড এক্সটাৰ্নেল ইভালুচন থ্ৰু অনলাইন যে স্কুলে ইভালুয়ন পাৰ্টটো তিনিদিনৰ আগতে প'ৰ্টেলত দিব লাগিব আৰু এক্সটাৰ্ণেল ইভালুয়েটৰ এক্সটাৰ্ণেল ইভালুয়েচনৰ দিনাখন এক্সটাৰ্ণেল ইভালুয়েটৰে সেই স্কুল ইভালুয়েচনৰ পাৰ্টখিনি চেক কৰি পেলাই ফাইনেলি ছাবমিট কৰিব হয়তো তেওঁ ইডিট কৰিব পাৰে যদি তেওঁ নিজে দেখা ধৰণেই নিমিলে তেতিয়াহ'লে তেওঁ সেইখিনি ইডিট কৰি পেলাই তাত ছাবমিট কৰিব পাৰে এইখিনি আছিলে গাইডলাইনখিনিত এইবাৰ গুণোৎসৱৰ কাৰণে বিশেষ একো চেঞ্জ হোৱা নাই যোৱা বছৰ আমাৰ গুণোৎসৱ যিখিনি আছিলে এইবাৰ সেইখিনি এইবাৰ গুণোৎসৱতে দিয়া হৈছে এটা নতুন বস্তু হৈছে সেইটো হ'ল ইউনিফৰ্ম বিষয়টো বিদ্যালয়খনে অলপ চোকা নজৰ দিব লাগিব আৰু সেইটো কেতিয়াও নেগলেক্ট কৰিব নালাগে কাৰণ সেইটো স্পেচিয়েলি মুখ্যমন্ত্ৰীৰ নিৰ্দেশত গুণোৎসৱত সেই বস্তুটো চাবৰ কাৰণে পঠিয়াই দিয়া হৈছে আশা কৰিছোঁ আপোনালোকে মডিউলখন বা ক্লাষ্টাৰ লেভেলত ট্ৰেইনিং পালে গোটেই গুণোৎসৱ প্ৰক্ৰিয়াটোৰ বিষয়ে নিজেই জানিব বুজিব আৰু বিদ্যালয়ত গুণ উৎসৱ সফল কৰি তুলিব ধন্যবাদ